হেল্ল' এভৰিৱান, আজি আপোনালোকৰ ওচৰলৈ সহজতে বনাব পৰা এটা পিঠা ৰেচিপি লৈ আহিছোঁ আৰু লগতে আপোনালোক সকলোকে আকৌ এবাৰ আদৰণি জনাইছোঁ আছামিজ কিটচেন চেনেললৈ। এই পিঠা ৰেচিপিটো মই গুড় ব্যৱহাৰ কৰি বনাইছোঁ আৰু ঘৰতে থকা অলপ বস্তুৰে আপোনালোকে এই পিঠাটো বনাব পাৰিব। আশা কৰোঁ আপোনালোকে আজিৰ এই পিঠা ৰেচিপিটো নিশ্চয় ভাল পাব। পিঠা বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰিডিয়েণ্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। প্ৰথমতে কেৰাহী এটা 2 চামুচ ঘি দি ল'লোঁ। ইয়াতে আপোনালোকে ঘিৰ ঠাইত ৰিফাইন তেল 2 চামুচ দি ল'বও পাৰে। এতিয়া ইয়াতে 3 কাপ পানী দি ল'লোঁ। এই পানীখিনি অলপ উতলি আহিব দিম। এয়া পানীখিনি ভালদৰে উতলি আহিছে। এতিয়া ইয়াতে মিহিকৈ কাটি লোৱা 1 কাপ গুড় দি ল'লোঁ। গুড়খিনি পানীৰ লগত ভালদৰে এবাৰ মিলাই লৈছোঁ। ইয়াতে আপোনালোকে গুড়ৰ সলনি সমান পৰিমাণৰ চেনি ব্যৱহাৰ কৰিবও পাৰে। এয়া গুড়খিনিৰ লগত আধা কাপ ৰুকি লোৱা নাৰিকল দি ল'লোঁ। আকৌ এবাৰ গোটেইখিনি মিলাই ল'ম। এতিয়া গুড়খিনি গলি পানীৰ লগত ভালদৰে মিক্স হৈ পৰালৈ এইখিনি উতলি থাকিব দিম। 2 মিনিটমান পিছত এয়া দেখিছেনে গুড়খিনি ভালদৰে গলি মিক্স হৈ পৰিছে। এয়া 3টা ভাঙি লোৱা ইলাচি দি ল'লোঁ। ইলাচিকেইটা পানীখিনিৰ লগত এবাৰ মিলাই দিছোঁ। গেছৰ ফ্লেমটো অলপ কমাই ল'লোঁ। এতিয়া এয়া 1.5 কাপ কেঁচা পিঠাগুড়ি লৈছোঁ। পানীখিনি পিঠাগুড়িখিনি অলপ অলপকৈ দি ল'ম আৰু লগে লগে পিঠাগুড়িখিনি পানীখিনিৰ লগত মিক্স কৰি থাকিম। ইয়াতে আপোনালোকে যিকোনো ভাত খোৱা চাউলৰ পিঠাগুড়ি বা পেকেটৰ পিঠাগুড়িও ব্যৱহাৰ কৰিব পাৰে। পিঠাগুড়িখিনি ডাঠ হৈ অহালৈ এইখিনি এইদৰে লৰাই থাকিম। ইয়াতে যদি আপোনালোকৰ পিঠাগুড়িখিনিত পানীৰ পৰিমাণ কম যেন লাগে তেতিয়া আৰু অলপ গৰম পানী মিক্স কৰি ল'ব পাৰিব। এয়া পিঠাগুড়িখিনি পানী আৰু গুড়ৰ লগত মিক্স হৈ শুকান হৈ ডো এটাৰ দৰে হৈ পৰিছে। এইখিনি কেৰাহীৰ পৰা এৰ খাই আহিছে। এইখিনি আৰু বেছি শুকান কৰি পেলাব নালাগে। এতিয়া পিঠাগুড়ি মিশ্ৰণটো অলপ ঠাণ্ডা হ'বলৈ ৰাখি দিম। এইফালে এয়া মই এখন কলপাত এনেকৈ গোলকৈ কাটি লৈছোঁ। এই বাতিটোৰ জোখাৰে কলপাতখন মই কাটি লৈছোঁ। পিঠাটো বনাবলৈ মই এই বাতিটো ব্যৱহাৰ কৰিম। আপোনালোকে কিন্তু কলপাত নিদিয়াকৈও পিঠাটো বনাব পাৰে। এতিয়া বাতিটোত 1 চামুচমান ঘি দি ল'লোঁ। ঘিখিনি বাতিটোৰ চাৰিওফালে ভালদৰে এবাৰ সানি ল'ম। আপোনালোকে ইয়াতে ৰিফাইন তেল অলপ সানি ল'বও পাৰে। এতিয়া কলপাতখন বাতিটোৰ তলিত ভালদৰে লগাই দিছোঁ। আচলতে কলপাতখন দিলে পিঠাটোৰ এটা ধুনীয়া গোন্ধ আহে, কিন্তু কলপাতখন নিদিয়াকৈ অলপমান ঘি বা তেল সানি লৈও পিঠাটো বনাব পাৰি। এয়া আমাৰ পিঠাগুড়ি মিশ্ৰণটো হাতেৰে চুব পৰা হৈ গৈছে। এইখিনি কিন্তু খুব বেছি ঠাণ্ডা কৰি ল'বও নালাগে। এয়া ঘি সানি লোৱা বাতিটো লৈছোঁ। ইয়াতে পিঠাগুড়ি মিশ্ৰণখিনি অলপ অলপকৈ দি ল'ম। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলোঁ আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। এয়া মই গোটেইখিনি পিঠাগুড়ি মিশ্ৰণ দি ল'লোঁ আৰু এয়া হাতত অলপমান তেল সানি লৈছোঁ। পিঠাগুড়ি মিশ্ৰণখিনি হেঁচি হেঁচি এইদৰে বাতিটোত ছেট কৰি দিছোঁ। তেল অলপ সানি ল'লে হাতত পিঠাগুড়িৰ মিশ্ৰণখিনি আঠা লাগি নধৰাকৈ থাকিব। আৰু এয়া পিঠাটোত দিবলৈ কেইটামান কাজু লৈছোঁ। কাজুকেইটা পিঠাগুড়ি মিশ্ৰণখিনিৰ ওপৰত এইদৰে লগাই লগাই দিছোঁ। আপোনালোকে ইয়াতে খিচমিচ বা কাটি লোৱা নাৰিকলৰ টুকুৰা দি ল'বও পাৰে। পিঠাগুড়ি মিশ্ৰণখিনিৰ ওপৰত আৰু অকণমান ঘি ছটিয়াই দি ল'লোঁ। ঘিখিনি এবাৰ ভালদৰে সানি ল'ম আৰু পিঠাটো বনাবলৈ কেৰাহী এটা গেছত বহুৱাই দিছোঁ। কেৰাহীটোৰ মাজত এখন সৰু প্লেট দি লৈছোঁ। আপোনালোকে ইয়াতে প্লেটৰ সলনি সৰু ষ্টেণ্ড এডাল ব্যৱহাৰ কৰিবও পাৰে। এতিয়া কেৰাহীৰ ঢাকনিখন লগাই গেছৰ মিডিয়াম ফ্লেমত 10 মিনিটমান কেৰাহীটো গৰম হ'বলৈ দিম। 10 মিনিটমান পিছত ঢাকনিখন আঁতৰাই ল'লোঁ। পিঠাৰ বাতিটো প্লেটখনৰ ওপৰত বহুৱাই দিছোঁ। আকৌ কেৰাহীৰ ঢাকনিখন লগাই প্ৰায় 1 ঘণ্টা 10-15 মিনিটমান সময়ৰ বাবে পিঠাটো সিজিবলৈ দিম। এতিয়া গেছৰ ফ্লেমটো একেবাৰে কমাই থৈছোঁ। প্ৰায় 1 ঘণ্টা 15 মিনিটমান হৈ গৈছে। কেৰাহীৰ ঢাকনিখন আঁতৰাই ল'লোঁ। পিঠাটো দেখিছেনে চাৰিওফালে অলপ অলপ ৰঙচুৱা হৈ আহিছে। পিঠাটো ধুনীয়াকৈ সিজি গৈছে, কিন্তু পিঠাটো এতিয়া একেবাৰে কোমল হৈ আছে। গেছটো অফ কৰি দি পিঠাটো ভালদৰে ঠাণ্ডা হ'বলৈ দিম। পিঠাটো ভালদৰে ঠাণ্ডা হোৱাৰ পিছতহে কাটিব পৰা যাব। এয়া পিঠাটো একেবাৰে ঠাণ্ডা হৈ গৈছে আৰু পিঠাটো শুকান শুকান হৈ পৰিছে। এয়া চাওক, পিঠাটো ঠাণ্ডা হোৱাৰ পিছত নিজে নিজে বাতিটোৰ পৰা এৰ খাই আহিছে। প্লেট এখন বাতিটোৰ ওপৰত দি ল'লোঁ। এইদৰে বাতিটো ওলটাই দি ল'ম আৰু এয়া মই পিঠাটো উলিয়াই ল'লোঁ আৰু এইখন কলপাতখন পুৰি গৈ বাতিটোত লাগি ধৰিছে। পিঠাটো এতিয়া মই চুৰি এখনেৰে কাটি ল'ম। এই পিঠাটো খাবলৈ খুবেই সোৱাদ লগা হয়। তেনেহ'লে একেবাৰে কম বস্তুৰে আপোনালোকে এই পিঠাটো বনাই চাব পাৰে আৰু ৰেচিপিটো কেনে পালে কমেণ্ট কৰি জনাব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ আহিছোঁ, আকৌ লগ পাম আৰু এটা নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে।